গুড মৰ্নিং বিচি বন্ধুসকল। আজি মই গৈ আছোঁ ফিনো বেংকত কিট নোহোৱাকৈ জনসেভিং একাউণ্ট কেনেকৈ অপেনিং কৰে। আমি জানো যে ফিনো বেংকত কিট নোহোৱাকৈ একাউণ্ট কৰিব নোৱাৰি বহুতেই ভাবে, কিন্তু আচলতে লেটেষ্ট আপডেট এটা আহিছে। কিট নোহোৱাকৈ যোনটো কিট আমি ব্যৱহাৰ কৰোঁ সেই কিটটো নোহোৱাকৈ আমি ফিনো বেংকত কম খৰচত একাউণ্ট কৰিব পাৰোঁ, মাত্ৰ 250ত। কেনেকৈ? প্ৰথমতে আমি ফিনোমিটাৰ এপছত গৈ আইডি পাছৱৰ্ড দি লগ ইন কৰি তাৰপিছত কাষ্টমাৰৰ মোবাইল নাম্বাৰটো আমি চাৰ্চ কৰি ল'লোঁ। চাৰ্চ কৰাৰ পিছতে চাওক, ইয়াত অপেন একাউণ্ট বুলি অপশ্যন আহিছে। ইয়াত 7 ধৰণৰ একাউণ্ট আছে। আমি ইয়াৰ পৰা জনসেভিংছ একাউণ্টটো বাছি ল'লোঁ। জনসেভিংছ একাউণ্টটো চাওক 249ত হৈ গৈছে। কাষ্টমাৰৰ যিকোনো ডিবিটি গভমেণ্টৰ যিমান পইচা, ঘৰৰ পইচা, এমএনৰেগা যিমান আছে, জব কাৰ্ড টপ কাৰ্ড চব পইচা সোমাব। ইয়াছ ডু ইউ ৱান্ট টু আদাৰ ছেটিং, য়েছটো কৰি দিব খালি। তাৰপিছত তলত প্ৰম' কোডটো এনে কৰি দিব, কিন্তু ইয়াছ যদি নকৰে তেনেহ'লে আদাৰ লিংক নহ'ব, কিন্তু ইয়াছটো কৰি দিব। তাৰপিছত ইণ্টাৰ UID নাম্বাৰ অৰ্থাৎ আধাৰ নাম্বাৰ, এইটো কাষ্টমাৰৰ আধাৰ নাম্বাৰটো আপুনি ইয়াত দি ল'ব। কাষ্টমাৰৰ আধাৰ নাম্বাৰটো দিয়াৰ পিছতে আৰু এটা ইয়াৰ আগতে কাম কৰিব লগা, আপোনাৰ ডিভাইচটো কানেক্টিং কৰি ল'ব লাগে। ডিভাইচটো কানেক্ট কৰি আপোনাৰ যদি ভিভো, অপো তেনেকুৱা মোবাইল হয় OTGটো অন কৰি ল'ব। OTGটো কোনোবা মোবাইল আছে আকৌ OTG অন নকৰাকৈও হৈ যায়। আপুনি ডিভাইচটো যোনটো মান্ত্ৰা হওক, মৰফো হওক, এই ডিভাইচটো কানেক্ট কৰি ল'ব। লোৱাৰ পিছতে আধাৰ নাম্বাৰটো ইয়াত দি ল'ব। দিয়াৰ পিছতে টিক্স বক্স লগাই ল'ব। তাৰপিছত অথেণ্টিকেশ্যন টাচ কৰিব, কাষ্টমাৰৰ ফিংগাৰ আহিব। ফিংগাৰ অহাৰ পিছতে এনেকৈ 10 ফিংগাৰৰ ছিগনেল আহিব। কাষ্টমাৰৰ ফিংগাৰটো লৈ ল'ব। কাষ্টমাৰৰ বুঢ়া আঙুলিৰ ফিংগাৰটো ল'ব। লোৱাৰ পিছতে এনেকৈ ডিটেইলছটো শ্ব' কৰি দিব। তাৰপিছত কাষ্টমাৰ মেৰিড নে আনমেৰিড শ্ব' কৰিব। কাষ্টমাৰ ফাদাৰ্ছ নেম বা হাজবেণ্ড নেম ওপৰত শ্ব' কৰিব। কাষ্টমাৰৰ মাদাৰ্ছ নেমটো তলত আপুনি দি দিব এনেকৈ। ঠিক আছে, এনেকৈ দিয়াৰ পিছতে আপুনি অলপ স্ক্ৰল ডাউন দিব। তলত যাব, তলত চাব আপোনাৰ অকুপেশ্যনটো ছেল্ফ এমপ্লয়মেণ্ট দিব পাৰে। এগ্ৰিকালচাৰ দিলে ভাল বেছি চবতকৈ। যদি মতা মানুহৰ কৰিছে তেনেহ'লে এগ্ৰিকালচাৰ দিব। আৰু এনেকৈ অলপ স্ক্ৰল দি নেক্সট কৰি অথেণ্টিকেশ্যন আকৌ টাচ কৰি দিব। টাচ কৰাৰ পিছতে ছাবমিট ক্লিক কৰিব। তাৰপিছত আপুনি পেন কাৰ্ড নাম্বাৰটো দিব। যদি পান কাৰ্ড নাই কাৰোবাৰ তেনেহ'লে ফৰ্ম 60 ফিল আপ কৰিব। পান কাৰ্ড যদি আছে পেন কাৰ্ড নাম্বাৰটো দিব। পেন নাম্বাৰটো দিয়াৰ পিছতে পেন কাৰ্ডৰ ফটো কেপচাৰ কৰিব লাগিব। ঠিক আছে, আমি অলৰেডি পেন নাম্বাৰটো দিছোঁ। দিয়াৰ পিছতে পেনৰ ফটো আমি কেনেকৈ ল'ব লাগে চাওক। কেপচাৰ ফটো বুলি তলত আছে, তলত কেপচাৰ ফটো বুলি আছে, তাত টাচ কৰিব আৰু ফটোটো লৈ ল'ব। লৈ লোৱাৰ পিছতে এনেকৈ ক্ৰপ কৰিব পাৰে। ফটোটো একদম জোখত আৰামত এনেকৈ কাটি দিব। পেন কাৰ্ডটো ক্লিয়াৰ যাতে হয়, বগা কাগজত ৰাখি কিনে ফটোটো মাৰিলে ভাল, নহ'লে আকৌ পেন কাৰ্ডটো ৰিজেক্ট হোৱাৰ সম্ভাৱনা থাকে। একাউণ্ট কৰোঁতে এটা বস্তু ধ্যান দিব, যাতে পেন কাৰ্ডত কোনো ভুল নাথাকে, বয়স বা নাম, সেই বস্তুটো চাই কিনে দিব। তাৰপিছত ফটকা ডিক্লেৰেশ্যনত কৰিব, আই এম টেক্স ৰেচিডেণ্ট অফ ইণ্ডিয়া, আই একচেপ্ট তাত কৰিব। কৰাৰ পিছত ইয়াত নমিনীৰ ডিটেইলছ বিচাৰিছে। নমিনী আপুনি যদি 18 বছৰৰ ওপৰত হয়, মেৰিড পাৰ্চন হয়, তেনেহ'লে আপুনি ল'ৰা ছোৱালী, ফাদাৰ্ছ মাদাৰ্ছ, মানে বহুত অপশ্যন থাকে তাত, হাজবেণ্ড ৱাইফ। এতিয়া ধৰি লওক আমি নমিনীৰ ডিটেইলছটো ইয়াত দি আছোঁ। নমিনীৰ ডেট অফ বাৰ্থটো দিবলৈ দিছে। তাৰপিছত নমিনীৰ জন্ম তাৰিখটো ইয়াত দিব আপুনি। নমিনীৰ জন্ম তাৰিখটো কেলেণ্ডাৰ ৱাইজ চিলেক্ট কৰি ল'ব লাগিব। যোনটো নমিনী আপুনি দিছে, নমিনীৰ নাম আৰু বয়সটো ইয়াত আৰামত দিব। দিয়াৰ পিছতে ডে, মান্থ, ইয়েৰ আৰামত চিলেক্ট কৰি ল'ব। নমিনীৰ লগত সম্বন্ধ কি ইয়াৰ পৰা চিলেক্ট কৰিব। ব্ৰাদাৰ, ছিষ্টাৰ, ছন, ডটাৰ, কন্যা হয়, ডটাৰ দিলোঁ। তাৰপৰা নমিনীৰ এড্ৰেছ আৰু সেইটো ছেইম হোৱাৰ কাৰণে টিক্স লগালোঁ আৰু গাৰ্জেনছ নেম দিব দিছে। অৰ্থাৎ আমি যোনটো একাউণ্ট খুলিছোঁ, একদম সৰু ছোৱালী নমিনী দিয়া হৈছে, তাৰ দেউতাকৰ নাম ইয়াত আকৌ দিবলৈ দিছে। অৰ্থাৎ যদি আপুনি নমিনী ফাদাৰ্ছৰ গাৰ্জেনছ নেম দি দিলোঁ, তলত টিক্স বক্স লগাই দিলোঁ। যদি ডাঙৰ মানুহ হয় তেনেহ'লে তেনেকুৱা গাৰ্জেন চিলেক্ট কৰিব নালাগে। 18+ হ'লে, যদি 18ৰ তলত হয় তেনেহ'লে গাৰ্জেনছ নেমো দিব লাগে। এইটো গাৰ্জেণ্টৰ ডেট অফ বাৰ্থটো চুজ কৰি আছোঁ। এনেকৈ আপুনি চুজ কৰি দিব। ডে, মান্থ, ইয়েৰ চব চিলেক্ট কৰি ল'ব। লোৱাৰ পিছতে আপুনি
2 হুইলার 3 হুইলার 4 হুইলার যদি আছে দিব আর্নিং মেম্বার 1 দিলো ইনকাম দিলো আমি ইয়াত 48,000 আপোনাৰ যিমান ইনকাম আছে দিব কাস্টমাৰৰ তাৰপিছত ইয়াত 250 এমাউণ্টটো সিলেক্ট দি দিব তাৰপিছত আই একসেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যন তাৰপিছত অথেণ্টিকেশ্যন টাচ কৰিলোঁ কৰাৰ পিছত ফিংগাৰ আহি গৈছে কাস্টমাৰৰ ফিংগাৰটো আকৌ ল'ব সাবমিট কৰিব সাবমিটটো কৰাৰ পিছতে এটোত ক্লিক কৰিব আৰু নেক্সট কৰি দিব লেফট হ্যান্ডৰ বুঢ়া আঙুলি ল'ব বাহাতৰ বুঢ়া আঙুলি ফিংগাৰৰ কোৱালিটি যাতে 60-50 ওপৰত হয় 50-40 ওপৰত হ'ব লাগে আমি ট্ৰাই কৰি আছো ইয়াতকে বেছি ল'বলৈ 77 লব আহিছে তাৰপিছত 2 নম্বৰটো আমি তিনিটা ল'ম ইয়াৰ পৰা পাঁচটাও ল'ব পাৰে তিনিটা ল'লে কি হয় দুটাও ল'ব পাৰে মানে এটা ফিংগাৰ মিছ কৰিলে আৰু এটা ফিংগাৰ দি আপুনি পইচাটো উঠাই ল'ব পাৰে কাস্টমাৰৰ পইচাটো উঠোৱাত ইজি হয় তাকে আমি তিনিটা ফিংগাৰ লেফট হ্যান্ডৰ তিনিটা ল'লো রাইট হ্যান্ডৰ তিনিটা ল'লো লৈ আছো এনেকৈ ল'ব ফিংগাৰটো কোৱালিটি ইমান ভাল হোৱা নাই ফিংগাৰৰ আকৌ টাচ কৰিলো অলপ কোৱালিটি বাঢ়িবলৈ ইয়া 64 মোটামুটি 50 ওপৰত হলে ভাল ফিংগাৰ কোৱালিটিটো স্ক্যান করতে 70 হৈ গ'ল এনেকৈ গ্ৰীন আহি যাব যদি 50 তলত হয় তেনেকুৱা হলে কিন্তু ৰেড আহি যাব তো নেক্সট কৰি দিব টেক্সট লগাই দুটা এটা লাষ্ট অথেণ্টিকেশ্যন এটো ফাইনাল ওটিপি এটা আহিব একাউণ্ট ওপেনিং ইজ বুলি আহিব তাৰপিছত সেই ওটিপিটো আপুনি এতিয়া ফিংগাৰটো কাস্টমাৰ আকৌ ল'ব লোৱাৰ পিছতে কাস্টমাৰৰ যোনটো মোবাইল নাম্বাৰ দিছিলে সেই মোবাইলত এটা ওটিপি যাব তাত কিন্তু বহুত নাম্বাৰ থাকিব 02268681414 এইটো নহয় এইটো অফিচৰ হেল্পলাইন নাম্বাৰ হয় কাস্টমাৰ হেল্পলাইন নাম্বাৰ আৰু একাউণ্ট ওপেনিং ইজ 4টা নাম্বাৰ সেই নাম্বাৰটো ফিল কৰাৰ পিছত এনেকৈ একাউণ্টটো ওলাই যাব এই একাউণ্টটো কিন্তু স্ক্ৰীনশ্বট নহয় বেলেগ এখন মোবাইলৰ ফটো মাৰি আপুনি ৰাখিব নহলে খাতাত আপুনি লিখি ৰাখিব ঠিক আছে তাৰপিছত আপুনি দিব লগা কিন্তু পাসবুকটো ক'ৰ পৰা পায় পাসবুক আমাৰ ইয়াতে এভেইলেবল পাব পাসবুক যদি লাগে আপুনি অৰ্ডাৰ কৰিব পাৰে আমাৰ কন্টাক্ট নাম্বাৰটো দিয়া আছে অলৰেডি ভিডিঅ'ত শেষৰ ফালে এইবিলাক চাওক আমি পাৰ্সেলবোৰ বাহিৰত আমাৰ নিজৰ কুৰিয়াৰ আছে যিকোনো জায়গাত পঠাব পাৰো যদি কাৰোবাৰ পাসবুক লাগে পাসবুকৰ দাম মাত্ৰ 20 টকা আপুনি এটা পাসবুক দি কিনে এতিয়া ধৰি লওক খৰচা বেছি হোৱা নাই 250 জমা কৰিব আপুনি 300 টকা একাউণ্ট ওপেনিং 250 জমা থাকিব কাস্টমাৰৰ একাউণ্ট আপুনি 500 টকা লৈ ল'ব পাৰে এনেকুৱা প্ৰসেসত আপুনি জনসেভিংছ একাউণ্ট কৰি দেখিনে জনসেভিংছ একাউণ্টত এটিএমটো নাপায় আৰু সৰকাৰি যিমান পইচা আছে সব কমাই কিন্তু এটো এটিএম দি কিনে যিকোনো জায়গাৰ পৰা আধাৰ দি পইচা উঠাব পাৰে আপোনাৰ পৰাও পইচা উঠাব পাৰে পাসবুক আনি কোনো অসুবিধা নাই বহুত মানুহে কয় যে না এটিএম আমাৰ নালাগে চাৰ্জেস বেছি নালাগে তেনেকুৱা কাস্টমাৰৰ কাৰণে জনসেভিংছ একাউণ্টটো বেষ্ট গতিকে আশা কৰো ভিডিওটো অলপ হলেও বুজি পাইছে যদি ভিডিওটো ভাল লাগিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এটো চেনেলৰ থ্ৰুতে সকলোবোৰ সমস্যাৰ সমাধান কৰা হয় মই ডিস্ট্ৰিবিউটৰ ফিনো বেংকৰ অসমৰ মোৰ হোৱাটছএপ নাম্বাৰটো দি দিলো এটো নাম্বাৰত যিকোনো সমস্যাৰ কাৰণে আপুনি যোগাযোগ কৰিব পাৰে আৰু যদি কাৰোবাৰ ফিনো বেংকৰ সিএসপি লাগে তেনেহলে মোক হোৱাটছএপ কৰিব পাৰে আজিৰ কাৰণে ইমানেই সমাপ্ত থ্যাংক ইউ ফৰ ওয়াচিং অল দ্য বেষ্ট